Dear students and friends, ekhinite moi Educator Assam YouTube channel loi hokoloke aku ebar antorik obhinondon janaisu. Moi ajir ei video tut Assam Jatiya Vidyalay or class 7 or ingraji kitabor lesson 1 love for animals part 2 question answer hum ho alochona korim. Moi yar agor video to ei part 2 rokhomi alochona kori aisilu jodi tomaloke ei video tu dekha nai tete hale playlist ot goi Assam Jatiya Vidyalay class 7 or pora ei video tu sai lobo para question answer hum ho buji pat sahayok hobo. Asun tete hale ami aram Kurwazir question answer Homo Protom act number of the essay answer the following questions Tolodia Prosnovilla or Utodia incomplete sentences Hampurno by Cot. A number of the essay who formed animal lovers? Animal lovers hung out on to Kune Stapon Kurisil. Answer Borun formed Borune Stapon Kurisil by Cotton Kurisil animal lovers. Animal lovers hung out on to with the help of his father. Tamar Deutakor Hayar Madhamot. B number of the essay who are the members of animal lovers সংগঠন টুর সদস্য সকল কোন কোন আনসার দ্য মেম্বার্স অফ এনিমেল লাভার্স আর এনিমেল লাভার্স সংগঠন টুর সদস্য সকল হল ট্রেইনড ভেটস প্রশিক্ষণ প্রাপ্ত পশু চিকিৎসক এনিমেল অ্যাক্টিভিস্টস জীবজন্তুর কর্মকর্তা সকল ভলান্টিয়ার্স স্বেচ্ছাসেবক সকল এন্ড চিলড্রেন আর লড়া ছোৱালী সকল সি নম্বর দি আছে হোয়েন ইজ বরুণ গ্রিফ স্ট্রাইকিং Ketia Borune Hokot Bihobol Hoi Porisil. Answer Borun is grief striking. Borune Hokot Bihobol Hoi Porisil ba Kator Hoi Porisil. When he hears Jetia Huna Paisi, the whimpering of a lost puppy. Jetia kono eta heroa kukuror poalie keu keu kori thaki heitu jetia ta huna pae tetia ta hokot bhangi pore and he is filled with sadness aru teor mon tu dukhot bhori pore when he sees jetia ta dekha pae an animal hit by a car jetia kono ekhon garie kono eta jontuk aghat kore tetia ta khub dukh pae d number how does every member of Borun's organization take care of street dogs Borunor Hongstar Potijon Hodosho Kenedore Rastar Kukur Bilakor Joton Loy Answer Every members of Borun's organization Borunor Hontar Potijon Hodoshoi brings dogs from street Kukur Bilakok Rastar for a Loyahe and takes care of their food Haruhiotor Haddor Joton Loy Medicines Ohot Patir Joton Loy and Machination Aruhiotok Vexinba Tikakoron Mkorai E number How do they quench the thirst of creatures? During summer grishmakalot hiote prani bilakor trishna kenedore mitai answer they keep many mud bubbles hiote rakhi thoi diye bahut matir patro of water paniri hoiti at convenient hubidajanak places thayot so that jati the creatures prani bilaki can quench mitabo pare their thirst hiotor trishna orthat enekua thayot rakhi thoi diye panir patro bilak Jati Pranibilaki Hei Pani Khai Trishna Vitabo Pari F number Which animals were the sufferers during that flood? Hei Ban Panir Homoyot Kunbor Praniye Khoti Grosto Hoisil Answer A large number of rhinos Bohut Hongkok Gor Deer Hurin Elephants Hati and Hog Deer Aru Futfutia Boga Rong Thaga Jibilak Huru Huru Hurin Chagolir Nishina Hei Hurin Bor Are the sufferers during that flood Ei Bore Asil Hei Ban Panir Homoyot Bhuktobhogi Prani Dui Number Di Ase What animals Kun Bor Prani Have the members of animal lovers Hongstator Hodosho Hokole Adopted পালিত করিছে টিল নাও এতিয়া লৈকে অর্থাৎ বর্তমান লৈকে এনিমেল লাভার্স সংস্থাটোর সদস্য সকলে কোন বোর প্রাণীক হস্তাপন দিছে বা পালন করি আছে অ্যানসার দা মেম্বার্স অফ এনিমেল লাভার্স সংস্থাটোর সদস্য সকলে অ্যাডপ্টেড 45 উন্ডেড অ্যাস্ট্রে ডগস 45টা আঘাতপ্রাপ্ত অনাই বনাই ঘুরি ফুরা কুকুর বিরাকক প্রতিপালিত করিছে 15 রেবিস 15টা হাহাবহু প্রতিপালিত করিছে 20 কিটেনস 20টা মেকুরি 10 ডাফস 10টা কপৌ চৰাই এণ্ড 25 এস্পেরোস আৰু 25টা ঘৰ চিৰিকা চৰাই টিল নাও এতিয়া লৈকে অৰ্থাৎ হিহতে 45টা কুকুৰ 15টা হাহাপহু 20টা মেকুৰী 10টা কপৌ চৰাই আৰু 25টা ঘৰ চিৰিকা চৰাই এতিয়া লৈকে এডপ্টেড বা প্ৰতিপালিত কৰিছে 3 নম্বৰত দি আছে হাউ ডু দা ভলান্টিয়ার্স কেনেদৰে স্বেচ্ছাসেৱক সকলে এন এনিমেল অ্যাক্টিভিস্টস আৰু জীৱজন্তুৰ কৰ্মকৰ্তা সকলে
টেক কেয়ার অফ দ্য এনিমেলস ডেইলি, জীব জন্তু বিরাখর যতন লয় প্রতিদিনে। অ্যান্সার, দ্য ভলান্টিয়ার্স অ্যান্ড এনিমেল অ্যাক্টিভিস্টস, স্বেচ্ছাসেবক আর জীব জন্তুর কর্মকর্তা সকলে কুক ফর দ্য ডগস ডেইলি, কুকুর বিলাকর কারণে প্রতিদিনে খাদ্য প্রস্তুত করে। দে ক্লিন দ্য এনিমেলস, সিহতে জীব জন্তু বিলাকক পরিষ্কার করে দিয়ে। অ্যান্ড দে আর শেল্টার্স, আরো সিহত থকা ঠাই বিলাক সিহতে পরিষ্কার করে দিয়ে। দে অফার ডিফারেন্ট টাইপস অফ গ্রেইনস ফর ডাভস, সিহতে বিভিন্ন ধরনের খাদ্য শস্য কপৌ বিলাকক খাবলে দিয়ে। অ্যান্ড অ্যাসপেরোস, আর ঘরচিরিকা বিলাকক খাবলে দিয়ে। প্রোভাইডস মিল্ক ফর দ্য কিটেন্স, মেকুরীর পোয়ালি বিলাকক গাখির খাবলে দিয়ে। অ্যান্ড ফ্রেশ ফ্রুটস অ্যান্ড ভেজিটেবলস ফর দ্য রেবিটস, আর সজীব সতেজ শাক পাচলি বিলাক শহপহু বিলাকক খাবলে দিয়ে। দাস দে টেক কেয়ার অফ দ্য এনিমেলস ডেইলি, আর এইদরে সিহতে জীব জন্তু বিলাকর যতন লয় প্রতিদিনে। চারি নম্বরত দিয়ে আছে, নেম দ্য এনিমেলস হুইচ হ্যাভ দ্য ফলোয়িং ক্রাইস, তলত কিছুমান জীব জন্তুর মাত তোমালোকক দিছে, এই মাত বিলাক কোনবোৰ জীব জন্তুয়ে দিয়ে সেইবিলাক তোমালোকক লিখিবলৈ দিছে। যেনেকুৱা প্ৰথমত দিছে বাৰ্ক, বাৰ্ক কাৰ মাতক কোৱা হয়? আনসাৰ ডগ। দ্বিতীয়তে দিছে চ্যাটাৰ, চ্যাটাৰ কাৰ মাতক কোৱা হয়? মাংকিছ। কু কাৰ মাতক কোৱা হয়? পিজন। তাৰপিছত দিছে ৰোৰ, ৰোৰ কাৰ মাতক কোৱা হয়? লায়ন অৰ টাইগাৰৰ মাতক। তাৰপিছত ট্ৰাম্পেট কাৰ মাতক কোৱা হয়? এলিফেণ্ট। নাই কাৰ মাতক কোৱা হয়? হৰ্চ। মিউ কাৰ মাতক কোৱা হয়? কেটৰ মাতক। কোক কাৰ মাতক কোৱা হয়? ফ্ৰগৰ মাতক, অৰ্থাৎ ভেকুলীৰ মাতক। হাউল কাৰ মাতক কোৱা হয়? জেকিল বা শিয়ালৰ মাতক। ক কাৰ মাতক কোৱা হয়? ক্ৰো বা কাউৰীৰ মাতক। আৰু পাঁচ নম্বৰত দিছে, ৰাইট দ্য এণ্টনাইমছ অফ দ্য ফলোয়িং, তলত দিয়াবিলাকৰ বিপৰীত শব্দ লিখা। প্ৰথম দিছে লাভ, ইয়াৰ বিপৰীত শব্দটো হ'ল হেট। তাৰপিছত অল্ড, ইয়াৰ বিপৰীত শব্দটো নিউ বা ইয়াং বুলি তুমি ক'ব পাৰা। তাৰপিছত হেভি, ইয়াৰ বিপৰীত শব্দ লাইট, হেভি মানে গধুৰ, লাইট মানে পাতল। তাৰপিছত দিছে ৱাইল্ড, অৰ্থাৎ বনৰীয়া, ইয়াৰ বিপৰীত শব্দ ডমেষ্টিক, ঘৰচীয়া। তাৰপিছত কাৰেক্ট, শুদ্ধ, ইয়াৰ বিপৰীত শব্দ ইনকাৰেক্ট, অশুদ্ধ। তাৰপিছত ৱৰ্ষ্ট, আটাইতকৈ বেয়া, ইয়াৰ বিপৰীত শব্দ আটাইতকৈ ভাল, বেষ্ট। তাৰপিছত দিছে ডিষ্ট্ৰেছড, হতাশ, ইয়াৰ বিপৰীত শব্দ হেপিনেছ, আনন্দ। তাৰপিছত দিছে ইন এপ্ৰপ্ৰিয়েটলি, অসঠিকভাৱে, ইয়াৰ বিপৰীত শব্দ এপ্ৰপ্ৰিয়েটলি, সঠিকভাৱে। তাৰপিছত দিছে ফেমাছ, বিখ্যাত, ইয়াৰ বিপৰীত শব্দ আননন, কুখ্যাত বা নজনা। তাৰপিছত ইমপ্ৰেছিভ, আকৰ্ষণীয়, ইয়াৰ বিপৰীত শব্দ অৰ্ডিনাৰী, সাধাৰণ। তাৰপিছত প্ৰেইজ, প্ৰশংসা, ইয়াৰ বিপৰীত শব্দ কণ্ডেম, ঘৃণা। তাৰপিছত বিগ, ডাঙৰ, ইয়াৰ বিপৰীত শব্দ স্মল, সৰু। তাৰপিছত দিছে ক্লিন, পৰিষ্কাৰ, ইয়াৰ বিপৰীত শব্দ ডাৰ্টি, লেতেৰা। তাৰপিছত দিছে প্ৰটেক্ট, সুৰক্ষা, ইয়াৰ বিপৰীত শব্দ নেগলেক্ট অৰ হাৰ্ম, অৱহেলা কৰা বা ক্ষতি কৰা। এইখিনিতেই মই তোমালোকক পাঠত থকা কেইটামান ইম্পৰ্টেণ্ট এডিশ্যনেল কোৱেশ্যন সাঙুৰি দিব বিচাৰিছোঁ। আশা কৰিছোঁ কোৱেশ্যন কেইটা তোমালোকৰ কামত লাগিব। নাম্বাৰ ওৱান, হুইজ বৰুণ, হাউ অল্ড হি ইজ, বৰুণ কোন, তেওঁৰ বয়স কিমান? এনচাৰ, বৰুণ ইজ এ নেচাৰ লাভাৰ, বৰুণ এজন প্ৰকৃতি প্ৰেমিক। হি ইজ 18 years অল্ড, তেওঁৰ বয়স 18 বছৰ। নাম্বাৰ টু, হুৱেন ডিড বৰুণ ফৰ্ম এনিমেল লাভাৰ্ছ, বৰুণে এনিমেল লাভাৰ সংস্থাটো কেতিয়া স্থাপন কৰিছিল? 2 years ago বৰুণ ফৰ্ম দ্য অৰ্গেনাইজেশ্যন এনিমেল লাভাৰ্ছ, 2 বছৰ আগত বৰুণে এনিমেল লাভাৰ্ছ সংগঠনটো স্থাপন কৰিছিল। 3 নম্বৰ, হোৱাট ইজ বৰুণ ফাদাৰ, বৰুণৰ দেউতাকে কি কৰে? এনচাৰ, বৰুণ ফাদাৰ ইজ এ ভেটেৰিনাৰী ডক্টৰ, বৰুণৰ দেউতাক এজন পশু চিকিৎসক। 4 নম্বৰ, হোৱাট এনিমেল ৱেয়াৰ দ্য ৱৰ্ষ্ট চাফাৰাৰ্ছ ডিউৰিং দেট ফ্লাড, সেই সময়ত আটাইতকৈ বেছি ক্ষতিগ্ৰস্ত কোনবোৰ প্ৰাণীয়ে হৈছিল? এনচাৰ, দ্য হক ডিয়াৰ ৱেয়াৰ দ্য ৱৰ্ষ্ট চাফাৰাৰ্ছ ডিউৰিং দেট ফ্লাড, হক ডিয়াৰ বা গাত ফুটফুটীয়া বগা ৰং থকা সৰু সৰু হৰিণবোৰেই সেই বানপানীত আটাইতকৈ বেছি ক্ষতিগ্ৰস্ত হৈছে। 5 নম্বৰ, হোৱাট ইজ দ্য ফ্ৰেছ ৱাৰ্থি এক্টিভিটি অফ দ্য মেম্বাৰ্ছ অফ এনিমেল লাভাৰ্ছ, এনিমেল লাভাৰ সংস্থাটোৰ সদস্যসকলে কৰা আটাইতকৈ প্ৰশংসনীয় পদক্ষেপ কোনটো? এনচাৰ, দ্য ফ্ৰেছ ৱাৰ্থি এক্টিভিটি অফ দ্য মেম্বাৰ্ছ অফ এনিমেল লাভাৰ্ছ ইজ দেট, এনিমেল লাভাৰ সংস্থাটোৰ সদস্যসকলৰ প্ৰশংসনীয় কামটো হৈছে
each member প্রত্যেক জন সদস্যই has created সৃষ্টি কৰিছে a caring environment এক যত্নকৰ পৰিবেশৰ for animals জীৱজন্তু বিলাকৰ কাৰণে at their own home নিজ নিজ ঘৰত অৰ্থাৎ animal lovers-ৰ সদস্যসকলে হিহতৰ নিজা নিজা ঘৰত জীৱজন্তু বিলাকৰ যত্ন লোৱাৰ কাৰণে এক বিশেষ পৰিবেশৰ সৃষ্টি কৰিছে 6 নম্বৰ what does animal lovers get money from animal lovers-এ কৰ পৰা পইচা পায় answer animal lovers collects donation from various sources animal lovers e onudan lab kore bibhinno uthor para like charitable trust danhil nehor para arthat bibhinno honthar para well-wishers arthat jibjontur hitakanki hokolor para animal welfare board of india bharatiya jibjontu kalyan border para etc ittadi hokolor para and thus they get money aru ei dore hiote bibhinno honthar para paisa ahoron kore dear students and friends ajir ei video at love for animals part 2 question answer homohor alochona iman khini ei moiyar pisor video at grammar and uses or question aru answer khini alochona korim যদি তোমালোকৰ এই ভিডিওটো ভাল লাগিছে তেতিয়াহলে ভিডিওটোত এটা লাইক কৰি দিবা বন্ধু-বান্ধৱীলৈ শেয়ার কৰিবা আৰু যদি তুমি এই চেনেলত নতুন আৰু এতিয়ালৈকে চেনেলটো সাবস্ক্রাইব কৰা নাই তেতিয়াহলে চেনেলটো সাবস্ক্রাইব কৰি নোটিফিকেশন বেল আইকনটো প্ৰেছ কৰি ৰাখিবা যাতে ইয়াৰ পৰৱৰ্তী ভিডিও বিলাক এৰি দিয়াৰ লগে লগে তোমাৰ ওচৰত নোটিফিকেশন গৈ পায় আৰু ভিডিওটো তুমি লগে লগে পাই যাবা ধন্যবাদ জয় আই অসম